আছে বাট নাৰদক দেখি ৰাধাই আছে বাট নারায়ণ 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 বাবার ও মুনিব রাধা দেখোন এতিয়াও ঘৰত যোৱা নাই কথাতে আছে নহয় বোলে য'তে বাঘৰ ভয় য'তে বাঘৰ ভয় ততে যি হওক ৰাধাৰ ফালে নোচোৱাকৈ তলকৈ গৈ থকাই ভাল হ'ব নাৰদমণি হয় নে সেই এবাৰ কৈ ৰাধা ও মাতে তিনি ও তিনিবাৰত থিয় ভাবে এবাৰ কৈ ৰাধাই মোক তিনিবাৰ মাতিলা গতিকে তিনিবাৰতো যদি এষাৰ মাত নিদিওঁ কথাটো বৰ বেয়া হ'ব আই ৰাধা ও আই ৰাধা ও তুমি ইয়াতে আছা বিশেষ কাৰণত আই এইফালে ও আহি আছো তুমি যে ইয়াত আছা মই মুঠেই দেখা নাই পিছে আই তোমাৰ খবৰ ভাল ভালে আছা নে ঘৰৰ ফালে ভালে আছে তেতিয়া ৰাধাই কান্দি কান্দি কয় গুৰুদেৱ মোৰ খবৰ সুধিছে ৰাধাই বোলে কিনো হ'ল হ'ব মানে সকলো জানাই পিছে মুনিবৰ আপোনাৰ খবৰ ভালনে ও ভাল ভাল আপোনাৰ ঘৰৰ ফালে ভালনে আপোনাৰ ঘৰৰ সকলোৰে ভালনে নাৰদ মুনিয়ে মনে মনে ভাবে ৰাধাৰ মাথাই কৰা মচি ভাল পায় মোৰ খবৰ সুধিছে বাৰু ঠিকেই আছে মই ঠিকেই আছো কিন্তু মোৰ ঘৰৰ খবৰ মানে মইতো বিয়া বাৰু হোৱা নাই আৰু মোৰ ঘৰৰ সকলোৰে খবৰ মানে মোৰতো আখোপামান সেই 30 চলিব নাই ৰাধাই বাৰু এইটো কি প্ৰশ্ন কৰিলে বুজি পাইছো মই ভালকে বুজি পাইছো এই ৰাধাই কথাৰ ইংগিততে আমাৰ সেই প্ৰভু কৃষ্ণৰ কথাকে সুধিছে ঐ ৰাধা ভাল হয় মোৰ ভাল মোৰ ঘৰৰ সকলোৰে ভাল আৰু মোৰ ঘৰৰ সকলোৰে ভাল প্ৰভু কৃষ্ণই ইমানতে আই মই এৰাই এৰি ঘৰলৈ যোৱা আই বিদায় মাক নিমন্ত্ৰণ কৰি
কতদিন পাৰ হৈ গ'ল আৰু এদিন এখন কৃষ্ণৰ যজ্ঞ আহি পাছে কৃষ্ণৰ যজ্ঞ আহি পাছে বনিয়াত বনিয়াত ঐ বাহ আজি বৰ ঠগা ঠগা কাপোৰ পিন্ধি ওলাইছে লাউচনা বাই গোটাই বঢ়িয়া আমাক যাবা আছে ক'ত যাবি ঐ যজ্ঞ সভা ক'ত যজ্ঞ সভা যাবি বাঘৰ তীৰত বনিয়া কোনি যজ্ঞ পাতিছি কৃষ্ণ তুমি নাযোৱা মোক নাৰদ মুনি কথাটো কৈছিল বুঢ়া হৈছো না বয়স হৈছো পিছে তহঁতে যাবা আহিলি নেকি মোৰো যাবাৰ বৰ ইচ্ছা আছিলে যাওঁ ব'লা তহঁতে নামত সোমাই মোক ৰখি নে ৰখিম ৰখি ন তেনেহ'লে মই সাউতকে ঘৰক লাগি যাম সাউতকে ঘূৰি আহিম নকৰবা কিন্তু ৰখি ৰখি এনাই বকি থাকিব নালাগে ভালকে আছে বহ মই যদি কিবা কওঁ তেতিয়া কিবা কবি আৰু বাছা এটা কথা মনত ৰাখিবি মোক ঘৰত খেদৈ তহঁতে যদি মোক এৰি গুচি যা বাছা মই যাম আৰু আহিম দে ঘৰ পালোহি কিনো আৰু চাওঁ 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 কাম নাই বুঢ়ী কাৰোবাৰ চাব দে এ হ'ব দে আচ্ছা হাত ৰখি আছা ভালে কৈছা দে দে তেতিয়াহ'লে আমি হেৰি কৰোঁ নেকি আমি বুঢ়া কাটিয়াই থাকিলো হয় বাচ্ছা গাঁৱৰ সৰু সৰু চলিগিলা কাপোৰযোৰা বৰ সুন্দৰ লাগিছিল কোনে দিছিল কি কবি বাচ্ছা হেঁচি হেঁচি ধৰিব লাগে এইবাৰ মাঘ বিহুত ডাঙৰ জয়টো দিছিল বাচ্ছাই সুতীয়া চিনি নাপাব সেইকাৰণে হ'ব দেই বয়া লগা নাই ন আমাৰ গাঁৱৰ আপি গিলা গেছি নে বাছা গোটাই গিলা গেছি দে ডেকা চলি চব গেছি আমি এতিয়া বুঢ়া কেইটা লাহে লাহে যাই থাকো তেনেহ'লে আহি থাক আহি থাক আহি থাক যাত্ৰী দেখি যশোদাই বিস্ময় মা তোমালোক ক'ত যোৱা হে যজ্ঞ চাব ক'ত যজ্ঞ চাব যাবা প্ৰভাসৰ কোনে যজ্ঞ পাতিছে